হেল্ল' এভৰিৱান পুনৰ এবাৰ ৱেলকাম টু দ্য ষ্টাডি এই ভিডিঅ'ত আমি আলোচনা কৰিম আয় নিৰ্ধাৰণ অৰ্থাৎ ইনকাম ডিটাৰমিনেশ্যন নামৰ মেক্ৰ' ইকনমিক্সৰ চতুৰ্থ অধ্যায়ৰ কুৱেশ্যন এন্সাৰসমূহ আৰু মেক্ৰ' ইকনমিক্সৰ চতুৰ্থ অধ্যায় অৰ্থাৎ ইনকাম ডিটাৰ্মিনেশ্যনৰ এইটো হৈছে তৃতীয় ভিডিঅ' অৰ্থাৎ পাৰ্ট থ্ৰী ইয়াৰ আগতে আমি দুটা পাৰ্ট অলৰেডি আপলোড কৰিছোঁ আৰু যিবিলাক পাৰ্টত আমি কুৱেশ্যন এন্সাৰসমূহ অৰ্থাৎ বিগত বছৰবিলাকত এক্সামবিলাকত যিবিলাক কুৱেশ্যন আহিছিলে সেই কুৱেশ্যনসমূহ আলোচনা কৰিছিলোঁ তাৰ এন্সাৰসমূহ তাত ধুনীয়াকৈ কৰি থৈছোঁ গতিকে দুইটা পাৰ্ট আপোনালোকে ভিডি এই পাৰ্টটো চোৱাৰ আগতে চাই ল'ব তেতিয়া এই পাৰ্টটো চাব বুজিবলৈও সহজ হ'ব আৰু ফ্ৰেণ্ডছ আপোনালোকক লগতে জনাইছোঁ যে আমাৰ এই চেনেলটোত মাইক্ৰ' ইকনমিক্স মাইক্ৰ ইকনমিক্সৰ সকলো অধ্যায়ৰে ভিডিঅ'সমূহ সিহঁতৰ কুৱেশ্যন এনচাৰসমূহৰ লগতে দিয়া হৈছে আৰু ইয়াৰ লিংকসমূহ আমি কমেণ্ট ডেছক্ৰিপশ্যন আই বুটাম আৰু এই ভিডিঅ'ৰ শেষত দিছোঁ আৰু সেই লিংকসমূহলৈ গৈ আপোনালোকৰ প্ৰয়োজন অনুসৰি ভিডিঅ'সমূহ চাই ল'ব লগতে ইংৰাজীৰ কুৱেশ্যন এনচাৰসমূহ ফ্লাইমিংগ' বুকৰ কুৱেশ্যন এনচাৰসমূহো সেই লিংকসমূহত আছে লগতে গ্ৰামাৰৰ আগৰ বছৰৰ প্ৰশ্ন উত্তৰসমূহ আমি কৰি থৈছোঁ গতিকে সকলো লিংক ইয়াত প্ৰভাইড কৰি থোৱা আছে দি থোৱা আছে গতিকে সেই লিংকসমূহলৈ গৈ আপোনালোকে ভিডিঅ'সমূহ প্ৰয়োজন অনুসৰি চাব পাৰিব ফ্রেন্ডস আপনাদের অনুরোধ জানাইছো যদি একে আপনাদের এডু স্টাডি চ্যানেল সাবস্ক্রাইব করা নাই নাইবা এই চ্যানেলত নতুনকে আহিছে তো চেনেলটো সাবস্ক্রাইব করে বেল আইকন তো প্রেস করে দক সো দেরি নকা লেসন ফ্রেন্ডস এই পাৰ্টত আমি আলোচনা করবল কোয়েশন হৈছে বিনিয়োগ কি দুই প্রকার বিনিয়োগ কি বা দুই প্রকার বিনিয়োগ কি কি এই হব লাগিছিল স্বতন্ত্ৰ বিনিয়োগ আৰু অভিব্ৰেত বিনিয়োগ কি নেক্সট হৈছে প্ৰত্যাশিত বিনিয়োগ আৰু প্ৰকৃত বিনিয়োগৰ মাজৰ পাৰ্থক্য এইখিনি কুৱেশ্যন আৰু লগতে আৰু কেইটামান কুৱেশ্যন আছে গুণক কি আৰু গুণকৰ সৰ্বোচ্চ মান এইখিনি কুৱেশ্যন আমি এই পাৰ্টটোত আলোচনা কৰিম গতিকে পাৰ্টটো অতিকে গুৰুত্বপূৰ্ণ হ'ব স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো চাব চ' আহিছোঁ এতিয়া প্ৰথমে আমি গুণক কি আমি সেইটো আলোচনা কৰিম গুণক কাক বোলে গুণক কি ধৰণে নিৰ্ধাৰণ কৰা হয় চিত্ৰসহায় ধুনীয়াকৈ আমি বৰ্ণনা কৰিম আপোনালোকে কুৱেশ্যন লিখি ল'ব পাৰিব কুৱেশ্যনটো লিখি ল'ব আৰু লগতে বৰ্ণনাসমূহ লিখি ল'ব ছ' আহিছোঁ কুৱেশ্যন এন্সাৰসমূহলৈ গুণকৰ পিছতে আমি বিনিয়োগৰ কথা আলোচনা কৰিম ছ' এতিয়া আপোনালোকে প্ৰথম কুৱেশ্যনটো লিখক বিনিয়োগ গুণক কি এটা চিত্ৰৰ সহায়ত ইয়াক ব্যাখ্যা কৰা লং কুৱেশ্যন হয় আৰু এই কুৱেশ্যনটো এইচ এছ ছেকেণ্ড ইয়েৰ এক্সাম টু থাউজেণ্ড ফ'ৰ্টিনত আহিছিলে আৰু টু থাউজেণ্ড টুৱেণ্টি ওৱানতো এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্ট আছে গতিকে আপোনালোকে কুৱেশ্যনটোত বেছি গুৰুত্ব দিব লাগিব আৰু বুজিবলৈ যত্ন কৰিব লাগিব যদি বুজি পোৱা হয় নিজে নোট বনাবলৈ সহজ হ'ব আৰু নোট বনাবৰ কাৰণে ক'ৰ কোনখিনি অংশ লিখিব লাগিব ক'ৰ পৰা লিখিব লাগিব সেই কথাখিনি মই ইয়াত কৈ যাম সেইখিনি ইনষ্ট্ৰাকশ্যন ফ'ল' কৰি যাব নিজৰ নোটবুক আৰু পেন লগত ৰাখিব ভিডিঅ'টো চাই যাওঁতে গতিকে আহিছোঁ এন্সাৰটো লৈ এতিয়া বিনিয়োগ গুণক কি বিনিয়োগগুণক কি বুলি ক'লে ইয়াত বিনিয়োগগুণক বা গুণক কি একে কথা গুণক বুলিও কোৱা হয় কেতিয়াবা বিনিয়োগগুণক বুলি কোৱা হয় বা কেতিয়াবা আই গুণক বুলিও কোৱা হয় গতিকে সেইটো মনত ৰাখিব লাগিব এইখিনি কোনো প্ৰয়োজন নাই আমাৰ এইখিনি লিখাৰ কোনো প্ৰয়োজন নাই কোনে আগবঢ়াইছিলে কি আছিলে সেইটো ক'ব নালাগে মাত্ৰ আমি ইয়াত মনত ৰাখিব লাগিব বিনিয়োগ গুণকৰ দ্বাৰা বিনিয়োগ কাৰ্য বৃদ্ধি আৰু জাতীয় আৰু চূড়ান্ত পৰিৱৰ্তনৰ মাজৰ সম্বন্ধ প্ৰকাশ কৰা হয় অৰ্থাৎ গুণক কি বা বিনিয়োগগুণকে কি কৰে বুলি ক'লে বিনিয়োগ গুণকে কি কৰে বিনিয়োগ কাৰ্য বৃদ্ধি কৰিলে জাতীয় আয়ৰ চূড়ান্ত পৰিৱৰ্তনৰ মাজত অৰ্থাৎ বিনিয়োগ গুণকৰ দ্বাৰা কি কৰা হয় বিনিয়োগ কাৰ্য বৃদ্ধি আৰু লগতে জাতীয় আয়ৰ চূড়ান্ত পৰিৱৰ্তনৰ মাজৰ সম্বন্ধ দেখুওৱা হয় বা সম্বন্ধ প্ৰকাশ কৰা হয় বিনিয়োগ গুণকৰ দ্বাৰা কি দেখুওৱা হয় বিনিয়োগ গুণকৰ দ্বাৰা বিনিয়োগ কাৰ্যৰ বৃদ্ধি আৰু জাতীয় আয় চূড়ান্ত পৰিৱৰ্তনৰ মাজৰ সম্বন্ধ প্ৰকাশ কৰা হয় একচুৱেলি কথাটো ক'বলৈ গ'লে ইয়াত বিনিয়োগগুণকৰ দ্বাৰা কি কৰা হয় বিনিয়োগগুণকৰ দ্বাৰা বিনিয়োগ কাৰ্য বৃদ্ধি বুলি কোৱাতকৈ আমি এইটো যদি বিনিয়োগগুণকৰ দ্বাৰা বিনিয়োগ কাৰ্যৰ পৰিৱৰ্তন আৰু জাতীয় আয়ৰ চূড়ান্ত পৰিৱৰ্তনৰ মাজৰ সম্বন্ধ প্ৰকাশ কৰা হয় এইটো বৃদ্ধি শব্দটো ইয়াৰ পৰা উঠাই দিলে বেছি ভাল হ'ব ইয়াৰ সলনি আমি পৰিৱৰ্তন শব্দটো ইয়াত ব্যৱহাৰ কৰিলে বেছি ভাল হ'ব তেতিয়া বিনিয়োগগুণক কি হয় বিনিয়োগগুণক কাক ভোলে বুলি ক'লে বিনিয়োগগুণকৰ ডেফিনেশ্যনটো আপোনালোকে ভালকৈ লিখি ল'ব মই কৈ দিছোঁ ইয়াত ভালকৈ সিমান ভালকৈ দিয়া নাই হ'লেও ইয়াৰ পৰাও ক'ম বিনিয়োগগুণকৰ কথাটো লিখিব যে প্ৰান্তিক ভোগ প্ৰৱণতা স্থিৰে থকা অৱস্থাত লিখি লওক মই কৈ গৈছোঁ যে প্ৰান্তিক ভোগ প্ৰৱণতা স্থিৰে থকা অৱস্থাত এক নিৰ্দিষ্ট পৰিমাণৰ বিনিয়োগ বৃদ্ধিৰ ফলত আয় বৃদ্ধিৰ এটা অনুপাত দেখা পোৱা যায় সেই অনুপাত হ'ল বিনিয়োগগুণক অৰ্থাৎ বিনিয়োগগুণক হ'বৰ কাৰণে কি হ'ব লাগিব প্ৰান্তিক ভোগ প্ৰৱণতা স্থিৰে থাকিব লাগিব আৰু সেই স্থিৰে থকা অৱস্থাত এক নিৰ্দিষ্ট পৰিমাণৰ বিনিয়োগ বৃদ্ধি কৰি দিলে সেই বৃদ্ধিৰ ফলত আয়ৰ বৃদ্ধি হয় আৰু সেই আয় বৃদ্ধি আৰু সেই বিনিয়োগ বৃদ্ধিৰ এটা অনুপাত দেখা যায় আৰু সেই অনুপাতটোৱে হৈছে বিনিয়োগগুণক আৰু ইয়াতো দিছে ডেফিনেশ্যনটো ইয়াৰ ডেফিনেশ্যনটো হৈছে এক নিৰ্দিষ্ট পৰিমাণৰ বিনিয়োগ বাঢ়িলে তাৰ ফলত যি হাৰত জাতীয় আয় বৃদ্ধি হয় তাকে গুণক বুলি কোৱা হয় বা তাকে বিনিয়োগ গুণক বুলি কোৱা হয় বিনিয়োগ বাঢ়িলে কি হ'ব জাতীয় আয় বৃদ্ধি হ'ব দেশৰ ভিতৰত বিনিয়োগ বাঢ়িলে জনসাধাৰণৰ উপাৰ্জন বাঢ়ে কেনেকৈ হ'ব সেইটো কৈছে কিন্তু যি পৰিমাণে বিনিয়োগ বৃদ্ধি হয় ঠিক সেই অনুপাতেই বৃদ্ধি নহয় যি পৰিমাণে বিনিয়োগ বৃদ্ধি হয় ঠিক সেই অনুপাতে নহয় অৰ্থাৎ জনসাধাৰণৰ যিটো উপাৰ্জন আছে সেই উপাৰ্জন বৃদ্ধিৰ হাৰটো বিনিয়োগ বৃদ্ধিৰ হাৰ যিমান হৈছে যিমান অনুপাতত বৃদ্ধি হৈছে সিমান অনুপাতত বৃদ্ধি নহয় উপাৰ্জন বৃদ্ধি ইয়াতকৈ বেছি অনুপাতত হয় অৰ্থাৎ যি অনুপাতত বিনিয়োগ বাঢ়ে জাতীয় আয় তাতোতকৈ বেছি অনুপাতত বাঢ়ে অৰ্থাৎ এতিয়া আমি বিনিয়োগগুণক বুলি ক'লে আমি কি বুজি পালোঁ বিনিয়োগগুণক বুলি ক'লে আমি কথাটো বুজি পালোঁ ভালকৈ গুৰুত্ব দিব লাগিব কথাটোত যে বিনিয়োগগুণক বুলি ক'লে আমি বুজি পালোঁ যে জাতীয় আয় পৰিৱৰ্তন হ'ব তেতিয়া যেতিয়া আমি ইনভেষ্টমেণ্ট যিটো আমি আই বুলি কৈছোঁ ইনভেষ্টমেণ্ট বৃদ্ধি কৰি দিলোঁ প্ৰথম অৱস্থাত আমি ধৰি ল'লোঁ ইনভেষ্টমেণ্ট আই ৱান আছিলে আই ৱানৰ পৰা এতিয়া কিমান হৈছে ইনভেষ্টমেণ্টটো আই টু হ'ল ইনভেষ্টমেণ্ট বাঢ়ি গ'ল তেতিয়া ইনভেষ্টমেণ্ট আই ৱানৰ পৰা আই টু হ'লে ইনভেষ্টমেণ্ট কিমান বাঢ়িলে ডেল আই পৰিমাণে বাঢ়িছে চ' ডেল আয় হৈছে বিনিয়োগ পৰিৱৰ্তন বা বিনিয়োগৰ বৃদ্ধি এতিয়া এই বিনিয়োগ বৃদ্ধিৰ ফলস্বৰূপে কি হ'ব দেশৰ জনসাধাৰণৰ যিটো ইনকাম হৈছে যিটো আয় হৈছে সেই আয়টো পৰিৱৰ্তন হ'ব বা বৃদ্ধি হ'ব অৰ্থাৎ বিনিয়োগৰ যিটো বৃদ্ধি বিনিয়োগৰ বৃদ্ধিয়ে কি কৰিব বিনিয়োগ বৃদ্ধি হৈছে আমি ধৰি লৈছোঁ এইটো বৃদ্ধি হৈছে পৰিৱৰ্তন নহয় বৃদ্ধি হৈছে ভালকৈ বুজাই দিছোঁ যে এইটো কেনেকৈ হৈছে এইটো হৈছে বিনিয়োগৰ বৃদ্ধি এই বিনিয়োগৰ বৃদ্ধিয়ে কি কৰিব এইটো ওপৰলৈ আঁচু দিয়া মানে বৃদ্ধি হৈছে বৃদ্ধি বুজাবৰ কাৰণে ব্যৱহাৰ কৰিছোঁ সেইটোৱে কি কৰিব দেশৰ জনসাধাৰণৰ যিটো উপাৰ্জন বা আয় আছে সেইটো বৃদ্ধি কৰিব সেইটো বৃদ্ধি হোৱাৰ ফলত দেশৰ জনসাধাৰণে কি কৰিব অধিক পৰিমাণে উপভোগ কৰিব যিটো তেওঁলোকৰ উপাৰ্জন বৃদ্ধি হৈছে উপাৰ্জন বৃদ্ধিৰ ফলস্বৰূপে তেওঁলোকে তেওঁলোকৰ উপভোগৰ যিটো পৰিমাণ সেইটো বৃদ্ধি কৰিব অৰ্থাৎ যিটো তেওঁলোকৰ উপভোগ আছে সেইটো বৃদ্ধি পাব উপভোগ বৃদ্ধি পোৱাৰ লগে লগে কি হ'ব এখন দেশৰ অৰ্থনীতিত উপভোগ বৃদ্ধি পোৱাৰ মানে অত্যাধিক পৰিমাণে দ্ৰব্য সামগ্ৰীৰ চাহিদা বৃদ্ধি পাব যেতিয়া দ্ৰব্য সামগ্ৰীৰ চাহিদা বৃদ্ধি পাব অত্যাধিক পৰিমাণে কি হ'ব উৎপাদন হ'ব উৎপাদনৰ পৰিমাণটো বাঢ়ি যাব উৎপাদনৰ পৰিমাণ বাঢ়ি যোৱাৰ লগে লগে দেশত কি হ'ব এমপ্লয়মেণ্ট বাঢ়িব এমপ্লয়মেণ্ট অৰ্থাৎ ই বাঢ়ি যাব এমপ্লয়মেণ্ট মানে হৈছে কি দেশৰ জনসাধাৰণৰ নিয়োগ যিটো আছে সেই নিয়োগটো বাঢ়ি যাব নিয়োগ বাঢ়ি যোৱা মানে কি অট'মেটিকেলি দেশৰ জনসাধাৰণৰ আকৌ কি হ'ব তেওঁলোকৰ ইনকামটো বাঢ়ি যাব আৰু ঠিক একেদৰে সেই ইনকাম বাঢ়ি যোৱাৰ লগে লগে আকৌ কি হ'ব কনজামচন বাঢ়ি যাব কনজামচন বাঢ়ি যোৱাৰ লগে লগে দেশত আকৌ চাহিদাৰ সৃষ্টি হ'ব নতুন চাহিদা পূৰাবৰ কাৰণে আকৌ অধিক দ্ৰব্য সামগ্ৰী উৎপাদন কৰিব লাগিব এইটোৱে হৈছে বিনিয়োগক অৰ্থাৎ বিনিয়োগ অকণমান বাঢ়ি যোৱাৰ লগে লগে কি হ'ব দেশত আয়ৰ পৰিমাণ বাঢ়ি যাব তেতিয়া এই যিটো অনুপাত বিনিয়োগ বৃদ্ধি বিনিয়োগ বৃদ্ধি আমাৰ যিটো আছিলে আমি যিটো বৃদ্ধি পৰিমাণ এনেকৈ দেখুৱাইছিলোঁ আয় যিটো বৃদ্ধি আৰু ঠিক একেদৰে সেই তাৰ ফলস্বৰূপে যিটো আয় বৃদ্ধি হৈছে আয় বৃদ্ধিৰ মাজৰ যিটো অনুপাত তাকে কি বুলি কোৱা হয় ইনভেষ্টমেণ্ট মাল্টিপ্লায়াৰ বুলি কোৱা হয় কে বুলি কোৱা হয় আশা ৰাখিছোঁ সকলোৱে বুজি পাইছে এই কথাটো বুজি পোৱাৰ পিছত আপোনালোকে এতিয়া নোট বনাবলৈ অতি সহজ হ'ব আৰু নোটত এতিয়া কি কি লিখিব লাগিব মই কৈছোঁ আপোনালোকক চাই লওক ভালকৈ যে যেতিয়া কুৱেশ্যনটো কৰা হৈছিলে টু থাউজেণ্ড ফ'ৰ্টিনৰ যিটো কুৱেশ্যন মই আপোনালোকক ক'লোঁ এতিয়া যে বিনিয়োগগুণক কি এটা চিত্ৰসহায়ত ইয়াক ব্যাখ্যা কৰা কুৱেশ্যনটো লিখি লওক লিখি লোৱাৰ পিছত তাৰ কি কি লিখিব লাগিব এতিয়া মই ক'লোঁ যে এইডোখৰ এই পাৰ্টটো যিটো মই এতিয়া কৈছিলোঁ এই পাৰ্টটো আপোনালোকে লিখি দিব সেইটো হৈছে ইণ্ট্ৰডাকশ্যন ইয়াৰ বিনিয়োগ গুণক কি সেইটো লিখি দিয়া হ'ল তাৰপিছত এটা চিত্ৰসহায়ত ইয়াৰ ব্যাখ্যা কৰা চিত্ৰসহায়ত ইয়াক ব্যাখ্যা কৰিবলৈ হ'লে আমি কি কৰিব লাগিব এইখিনি উদাহৰণ আমি নলওঁ এইখিনি উদাহৰণৰ কোনো প্ৰয়োজন নাই আৰু ইয়াত যিখিনি ইয়াত যথেষ্ট পৰিমাণে মেথছৰ কুৱেশ্যন আহে অংক আহে সেইখিনি মই কৰি দেখুৱাম আপোনালোকক এইটো ভিডিঅ'ত নহ'লে নেক্সট ভিডিঅ' হ'ব এতিয়া চিত্ৰসহায়ত বিনিয়োগৰ কথা বুজাবলৈ হ'লে আমি এই চিত্ৰটো ব্যৱহাৰ কৰিব লাগিব ইয়াত যিটো চিত্ৰ দেখুওৱা হৈছে ইয়াত কোৱা হৈছে আপোনালোকে ধুনীয়াকৈ লিখিব যে বিনিয়োগগুণক তলৰ চিত্ৰ সহায়ত ব্যাখ্যা কৰা হৈছে ইয়াত লিখা হৈছে বিনিয়োগগুণক চিত্ৰসহায়টো ব্যাখ্যা কৰিব পাৰি এইটো লিখিব নালাগে ধুনীয়াকৈ নিজৰ মতে লিখি ল'ব যে বিনিয়োগগুণক তলত দিয়া চিত্ৰ সহায়ত ব্যাখ্যা কৰা হৈছে তেতিয়া চিত্ৰত কি কি আছে সেই কথাটো লিখিব লাগিব চিত্ৰত ইমান নম্বৰ চিত্ৰ বুলি লিখাৰ কোনো প্ৰয়োজন নাই চিত্ৰত অ' ৱাই অক্ষয় আই বৃদ্ধি বুজাইছে চি প্লাছ আই ৰেখাই সৰ্বমুঠ চাহিদা বুজাইছে এতিয়া চিত্ৰটো স্পষ্টকৈ লৈছোঁ এইটো হৈছে চিত্ৰটো আমাৰ এতিয়া এই চিত্ৰত কি হৈছে যিটো আমাৰ অ' ৱাই অক্ষ আছে তাত কি দেখুওৱা হৈছে অ' ৱাই অক্ষত ইয়াত ইনভেষ্টমেণ্ট আৰু কনজামচন লোৱা হৈছে আমি যিটো ছেকেণ্ড পাৰ্টত যিটো ভিডিঅ'ত আমি কি কৰিছিলোঁ ইফেক্টিভ ডিমাণ্ড অৰ্থাৎ যিটো সক্ৰিয় চাহিদাৰ কথা আলোচনা কৰিছিলোঁ বা য'ত আমি এগ্ৰিগেট ডিমাণ্ড সামগ্ৰিক চাহিদা আৰু এগ্ৰিগেট ছাপ্লাই বা সামগ্ৰিক যোগানে য'ত কটাকটি কৰিছিলে সেইটো চিত্ৰ যিটো আঁকিছিলোঁ ছেইম সেই একে চিত্ৰ হয় এইটো সেই চিত্ৰটো যিটো মই আঁকি দেখুৱাইছিলোঁ সেই একে চিত্ৰ হয় ইয়াত একেধৰণেই অঁকা হৈছে আৰু ইয়াত আমাৰ ৱায় অক্ষটো সেই একেখিনি মানে থাকিব ইয়াত কি থাকিব বিনিয়োগ আৰু উপভোগ থাকিব এইডোখৰত আপোনালোকে ধুনীয়াকৈ লিখি ল'ব যে বিনিয়োগ আৰু উপভোগ ইয়াত কি আহিব লাগিব বিনিয়োগ আৰু উপভোগ আহিব লাগিব আৰু লগতে যিটো এক চক্ষ আছে এতিয়া এক চক্ষ ইয়াত এই এক চক্ষত লিখি দিব আই ইয়াত উল্লেখ কৰা হোৱা নাই এখন কিতাপত হ'লেও ইয়াৰ কিতাপৰ যিখিনি কথা আছে মই ভাল পালোঁ কাৰণে কিতাপখন ইয়াত উল্লেখ কৰিছোঁ গতিকে এক অক্ষত আই আৰু ৱাই অক্ষত কি আহিব ইয়াত বিনিয়োগ আৰু উপভোগ আহিব কথাখিনি ধুনীয়াকৈ লিখি ল'ব আৰু যেতিয়া আপোনালোকে ভিডিঅ'টো চাই আছে ভিডিঅ'টো অলপ শ্ল'কৈ প'জ কৰি ভিডিঅ'টোত ধুনীয়াকৈ বুজি যাওঁ কথাখিনি আপোনালোকক মই যিমান বুজাবলৈ চেষ্টা কৰিছোঁ আপোনালোকেও বুজি পাবলৈ চেষ্টা কৰিব লাগিব তেতিয়াহে আপোনালোকে ভাল নম্বৰ পাবলৈ সফল হ'ব চ' এতিয়া আমাৰ কথাটো হৈছে কি আমি কি কৰিব লাগিব ইয়াত প্ৰথম কথা হৈছে আমি তাত এগ্ৰিগেট ডিমাণ্ড এণ্ড এগ্ৰিগেট ছাপ্লাই যিটো আছিলে সামগ্ৰিক যোগান আৰু সামগ্ৰিক চাহিদাত এই ৰেখাটোকে আছিলে ফৰ্টি ফাইভ ডিগ্ৰী ৰেখা এইটো দেখুৱাইছিলোঁ ইয়াত ফৰ্টি ফাইভ ডিগ্ৰী বুলি লিখা হৈছিলে আৰু ফৰ্টি ফাইভ ডিগ্ৰী ৰেখাটোৱে কি বুজায় সেইটো হৈছে এগ্ৰিগেট ছাপ্লাই সেইটো আছিলে কি এ এছ ৰেখা এগ্ৰিগেট চাপ্লাই আৰু এগ্ৰিগেট ছাপ্লাই মানে কি হৈছে চি প্লাছ এছ আছিলে এই ৰেখাটো কি আছিলে চি প্লাছ এছ এইটো তেনেকৈ সেইটোৰ লগতে সংগতি ৰাখি বনাব পাৰে সেইটো হ'ল তাৰপিছত আমি ধৰি ল'লোঁ এই ৰেখাটো এতিয়া কি হৈছে এই ৰেখাটোৰ ওপৰতে ঠিক ওপৰতে কি হ'ব এটা কনজামচন ৰেখা থাকিব চি ৰেখা থাকিব সেইটো আমি তাতো আঁকিছিলোঁ ইয়াতো আঁকিব লাগিব তাৰপিছত কি হৈছে এতিয়া কনজামচন আৰু ইনভেষ্টমেণ্ট একেলগ কৰি যিটো এগ্ৰিগেট ডিমাণ্ড ৰেখা সেইটো অংকন কৰিব লাগিব মই আঁকি দেখুৱাই আছোঁ ইয়াত লগে লগে কামটো হৈয়ে আছে আপোনালোকে ভালকৈ চাই লওক গুৰুত্ব দি তেতিয়া সেইটো হৈছে কি চি প্লাছ আই ৰেখা এতিয়া এই চি প্লাছ আই ৰেখা এইটো আছিলে অৰ্থনীতিখন এতিয়া মই চিত্ৰটো বেলেগকৈ মই নিজে আঁকি দেখুৱাম আপোনালোকে ভালকৈ চাওক এতিয়া মই যিখিনি কথা কৈছোঁ এই চিত্ৰটোত হৈছেনে আপোনালোকে চাই লওক এইটো হৈছে চি ৰেখাটো এইটো হৈছে চি প্লাছ আই ৰেখাটো তাৰপিছত ইয়াত ইনভেষ্টমেণ্ট ডেল আই পৰিমাণে বাঢ়ি গৈছে ডেলৱাই পৰিমাণে ডেল আই পৰিমাণে বাঢ়ি যোৱাৰ ফলস্বৰূপে নতুন এগ্ৰিকেট ডিমাণ্ড কাৰ্ডটো এইটো হৈছে চিত্ৰটোত এই চিত্ৰটো আপোনালোকে আঁকিব পাৰে আৰু কেনেকৈ আঁকিব লাগিব প্ৰথমে কি আঁকিব লাগিব মই দেখুৱাই দিলোঁ সেইটো তাত চাই ল'ব তাৰপিছত কি হ'ব নতুন ইয়াত কি হৈছে ই নটৰ পৰা নতুন ভাৰসাম্য বিন্দু ই ওৱান অৰ্থাৎ এইটো হৈছে ই নট মানে কি হৈছে যে এইটো সক্ৰিয় চাহিদা নতুন সক্ৰিয় চাহিদাৰ পৰা চৰি পুৰণা যিটো স সক্ৰিয় চাহিদা আছিলে ই নট আছিলে আৰম্ভণিত যিটো সক্ৰিয় চাহিদা আছিলে আৰম্ভণিত থকা সক্ৰিয় চাহিদাৰ পৰা নতুন সক্ৰিয় চাহিদাৰ সৃষ্টি হ'ল ই ওৱান আৰু সেই ই ওৱানে কি কৰিছে নতুন আই নিৰ্ধাৰণ কৰিছে ৱাই ওৱান পৰিমাণে গতিকে এতিয়া ৱাই ওৱান হৈছে নতুন আই গতিকে এই নতুন আয় এতিয়া কি হৈছে আগৰ আয় কমি আছিলে নতুন আয় বাঢ়িলে গতিকে কিমান বাঢ়িলে ডেল ৱাই পৰিমাণে বাঢ়িলে আৰু ইনভেষ্টমেণ্ট কিমান বাঢ়িছিলে ডেল আই পৰিমাণে বাঢ়িছিলে এই কথাখিনি এতিয়া আমি চিত্ৰৰ সহায়ত ইয়াত বৰ্ণনা কৰিম আৰু ইয়াৰ পৰা আপোনালোকে তুলি ল'ব পাৰিব যিখিনি কথা কোৱা হৈছে চিত্ৰ এইটো আঁকি ল'লেও হ'ব এতিয়া ইয়াত কৈছে চিত্ৰত চি প্লাছ আই ৰেখাই ফৰ্টি ফাইভ ডিগ্ৰী ৰেখা ডালাওক ই নট বিন্দুত ছেট কৰিছে মই যিখিনি কথা এতিয়া কৈছিলোঁ হৈছে নে আপোনালোকে চাই লওক ই নট হ'ল ভাৰসাম্য বিন্দু ইনত সংশ্লিষ্ট আয় অৰ্থাৎ ইনত ভাৰাসম্য বিভিন্ন সংশ্লিষ্ট আয় কিমান আছিলে অ' ৱাইন আছিলে এইটো অ' আৰু এইটো ৱাইন ইমান পৰিমাণৰ আয় নিৰ্ধাৰণ হৈছিলে প্ৰথম অৱস্থাত চি ৰেখাডালে ভোগ কাৰ্যৰ পৰিমাণ বঢ়াই বুজাইছে যিটো চি ৰেখা আছে ইয়াত চি ৰেখাই কি বুজাইছে উপভোগ যিটো ফলন উপভোগ ফলন বুজাইছে ইয়াত গতিকে ভোক কাৰ্যৰ পৰিমাণ বুজাইছে তেতিয়া কি হ'ল প্ৰান্তিক ভোগ স্পৃহাৰ মূল্য অৰ্থাৎ যিটো ভোগৰ প্ৰান্তিক উপভোগ প্ৰৱণতা আছিলে প্ৰান্তিক উপভোগ প্ৰান্তিকভোগ স্পৃহা বুলি কৈছে বা প্ৰান্তিক উপভোগ প্ৰৱণতাই কি কৰিছে এই ৰেখাডালৰ ঢাল বা শ্লোক নিৰূপণ কৰিছে ইয়াত প্ৰান্তিক ভোগ প্ৰৱণতা কেনেকৈ দেখুৱাইছে এইটো দেখুৱাইছে সেইটো আৰু ইয়াত কিমান আছে পইণ্ট ফাইভ আছে চিৰ পৰিমাণ ইয়াত যিটো দেখুওৱা হৈছে ইয়াত কাষত ইয়াত যিটো জিৰ' পইণ্ট ফাইভ আছে সেইটো হৈছে চিৰ স্মল চি অৰ্থাৎ যিটো প্ৰান্তিক উপভোগ প্ৰৱণতা আছিলে সেইটো দেখুওৱা হৈছে এই শ্লৱটো ইয়াত এইটো শ্লপ দেখুওৱা হৈছে এইটো চি ৰেখাৰ হৈছে শ্লৱ এতিয়া এই শ্লৱটো নিৰূপণ কৰিছে তেতিয়া প্ৰান্তিক বুক স্পৃহাৰ মূল্য জিৰ' পইণ্ট ফাইভ বুলি ধৰি লোৱা হৈছে জিৰ' পইণ্ট ফাইভ বুলি ধৰি লোৱা হৈছে এতিয়া ধৰি লোৱা যে স্বয়ংচালিত বিনিয়োগ ডেল ৱাই পৰিমাণে বৃদ্ধি হৈছে ইয়াত অট'নমাছ যিটো ইনভেষ্টমেণ্ট বুলি কোৱা হয় সেই অট'নমাছ ইনভেষ্টমেণ্টটো বাঢ়ি গৈছে ডেল আই পৰিমাণে গতিকে চি প্লাছ আই প্লাছ ডেল আই হ'ল নতুন সৰ্বমুঠ চাহিদা অৰ্থাৎ সামগ্ৰিক চাহিদা সেইটো নতুন সৰ্বমুঠ চাহিদা লিখাতকৈ কি লিখিব সামগ্ৰিক চাহিদা বুলি লিখিব তেতিয়া কি হৈছে চি প্লাছ আই ৰেখাডাল চি ৰেখাৰ ওপৰত আছে এইটো চি ৰেখাৰ ওপৰত আছে কাৰণ কেৱল ভোগ কাৰ্যৰ পৰিমাণতকৈ ভোগ কাৰ্য আৰু বিনিয়োগৰ যুগ ফল কি হ'ব কেৱল ভোগ কাৰ্যতকৈ অধিক হ'ব সেইটো ওপৰত থকা কাৰণটো হৈছে এইটো কেতিয়াবা কুৱেশ্যন হৈ যাব পাৰে যে ষ্টুডেণ্টে বুজি পাইছেনে নাই সেইটোৰ ওপৰত ডিপেণ্ড কৰি কুৱেশ্যন কৰি দিব যে এই চি ৰেখাটো চি প্লাছ আই ৰেখাৰ তলত থাকে বা চি প্লাছ আই ৰেখাটো চি ৰেখাৰ ওপৰত থাকে তাৰ কাৰণটো কি কাৰণটো হৈছে চি ৰেখাত কেৱল চি চি অৰ্থাৎ ভোগ কাৰ্য দেখুওৱা হৈছে কিন্তু চি প্লাছ আই ৰেখাত অৰ্থাৎ এগ্ৰিকেট ডিমাণ্ড ৰেখা বা সামগ্ৰিক চাহিদা ৰেখাত ভোগৰ উপৰিও বিনিয়োগৰ পৰিমাণ যোগ হৈ থাকে অৰ্থাৎ তাত ভোগৰূপেৰেও বিনিয়োগৰ পৰিমাণ যোগ হৈ থকাৰ কাৰণে তাত পৰিমাণটো বেছি হৈ থাকে সেইকাৰণে তাক ওপৰত ৰখা হয় তাৰপিছৰ কথা হৈছে নতুন সৰ্বমুঠ চাহিদা ৰেখাডালে ফৰ্টি ফাইভ ৰেখাডালত ফৰ্টিফাইভ ডিগ্ৰী ৰেখাডালক ই ওৱান বিন্দুত ছেট কৰিছে এই ভাৰসাম্য বিন্দুত সংশ্লিষ্ট আয়ৰ পৰিমাণ হ'ল অ' ৱাই ওৱান দেখা গ'ল যে অ' ৱাই নট ৱাই ওৱান অৰ্থাৎ আই বৃদ্ধিৰ পৰিমাণ চি প্লাছ আই আৰু চি প্লাছ আই প্লাছ ডেল আইৰ উলম্ব উলম্বিত দূৰত্ব ভাৰ্টিকেল ডিষ্টেঞ্চৰ দুগুণ হৈছে গতিকে বিনিয়োগৰ গুণক হ'ব কিমান টু কে ইকুৱেল টু টু যিমানে প্ৰান্তিক বুক স্পৃহা তীব্ৰ হ'ব সিমানে জাতীয় আয়ৰ পৰিমাণ অধিক হ'ব অৰ্থাৎ প্ৰান্তিক বুক স্পৃহা বা প্ৰান্তিক উপভোগ প্ৰৱণতা যিমানে বেছি হ'ব সিমানেই কি হ'ব আয় বৃদ্ধিৰ পৰিমাণ অধিক হ'ব এইটো শ্বৰ্ট কুৱেশ্যন হ'ব পাৰে বা ইয়াত কোনো খালি ঠাই পূৰ কৰিবলৈ দিব পাৰে গতিকে ইয়াৰ যিটো মই কুৱেশ্যন এতিয়া আপোনালোকক টু থাউজেণ্ড ফ'ৰ্টিনৰ কুৱেশ্যনটোৰ কথা কৈছিলোঁ তাৰ এনচাৰখিনি ইমানখিনি লিখিলে যথেষ্ট হ'ব এতিয়া এইখিনি যদি বুজি পোৱা নাই আকৌ এবাৰ মই চিত্ৰটো অলপ বুজাই দিছোঁ চিত্ৰটো আপোনালোকে বুজিবলৈ যত্ন কৰক কাৰণ বুজি পালে সহজে নিজে বনাই বনাই কুৱেশ্যন এনচাৰখিনি কৰিব পৰা যায় প্ৰথম কথাটো মই কি কৈছিলোঁ যে প্ৰথমতে কি হৈছিলে যিটো এগ্ৰিকেট ছাপ্লাই কাৰ্ভ আছিলে এগ্ৰিকেট ডিমাণ্ড কাৰ্বে য'ত কটাকটি কৰিছিলে সেইটো ইনৰ্ড বিন্দু আছিলে তাত ইনকামৰ পৰিমাণ কি আছিলে অ' ৱাইনৰ পৰিমাণে আয় নিৰ্ধাৰণ হৈছিলে এতিয়া অটনমাছ ইনভেষ্টমেণ্ট অৰ্থাৎ স্বয়ংচালিত বিনিয়োগৰ পৰিমাণ ডেলাইৰ পৰিমাণে বৃদ্ধি পালে যাৰ ফলস্বৰূপে কি হৈছে নতুন সামগ্ৰিক চাহিদা ৰেখা যিটো চি প্লাছ আই প্লাছ ডেলাইৰ পৰিমাণে বৃদ্ধি পাইছে আৰু ওপৰলৈ স্থানান্তৰিত হৈছে যাৰ ফলস্বৰূপে ই কি কৰিছে ফৰ্টি ফাইভ ডিগ্ৰী ৰেখাডালক কি কৰিছে ই ওৱান বিন্দুত ছেট কৰিছে এতিয়া ই ওৱান বিন্দুত ছেট কৰাৰ ফলস্বৰূপে চাহিদাৰ পৰিমাণ কি হ'ব ন চৰি নতুন ইনকামৰ পৰিমাণ বা নতুন আয়ৰ পৰিমাণ হ'ব অ' ৱাই ওৱান পৰিমাণ হ'ব অৰ্থাৎ অ' ৱাই ওৱান পৰিমাণ হোৱাৰ ফলস্বৰূপে এতিয়া আই কিমান বৃদ্ধি পাইছে অ' ৱাই ওৱান মাইনাছ কি হ'ব অ' ৱাই নট ইমান পৰিমাণ অৰ্থাৎ কিমান হ'ব ৱাই নট মাইনাছ ৱাই ওৱান পৰিমাণে আয় বৃদ্ধি পাইছে আৰু ইয়াত ইনভেষ্টমেণ্ট কিমান বৃদ্ধি পাইছিলে বিনিয়োগ বৃদ্ধি পাইছিলে ডেল আই পৰিমাণে এতিয়া আমি যদি ইহঁতৰ ডিচটেঞ্চটো চাওঁ বাৰ্টিকেল যিটো ডিষ্টেঞ্চ আছে এই ৰেখাডালৰ যিমান দ্ৰঘ্য আছে প্ৰথম অৱস্থাত ৰেখাডাল কিমান আছিলে ইয়াত আছিলে এই বিন্দুত আৰু এই বিন্দুত এই বিন্দুৰ পৰা এই বিন্দুতলৈ এই ৰেখাডালৰ যিটো দ্ৰঘ্য সেই দ্ৰহ্য আৰু ইয়াত ৱাই নৰ্ট আৰু ৱাই ওৱান ৰেখাডালৰ মাজৰ যিটো দ্ৰগ্য যিটো বৃদ্ধিৰ পৰিমাণ আছিলে সেই দ্ৰগ্য়টো আমি চাওঁ তেতিয়াহ'লে এই ৰেখাডালৰ দ্ৰৰ্ঘতকৈ এই ৰেখাডালৰ দ্ৰগ্য় দুগুণ হ'ব তাৰ কাৰণটো হৈছে ইয়াত কি হৈ আছে যিটো ভোগ স্পৃহা আছিলে প্ৰান্তিক ভোগ স্পৃহা বা প্ৰান্তিক উপভোগ প্ৰৱণতা সেইটো জিৰ' পইণ্ট ফাইভ আছিলে জিৰ' পইণ্ট ফাইভ হোৱাৰ কাৰণে এইটো দুগুণ হৈ পৰিছে সেই কথাটো আমি তাত উল্লেখ কৰিব পাৰোঁ বা যিখিনি ডেছক্ৰিপশ্যন মই এতিয়া দেখুৱালোঁ আপোনালোকক কিতাপৰ পৰা তাৰ পৰা আপোনালোকে তুলি ধৰিব পাৰিব লাগিব কেৱল এইটো ভালকৈ বুজি পাব লাগিব এতিয়া সেইটো কুৱেশ্যনৰ এন্সাৰ ইমানখিনি যথেষ্ট হৈ যাব তাৰোপৰি আৰু অন্যান্য বিভিন্ন সৰু সুৰা কুৱেশ্যন ইয়াত দেখা যায় সেই কুৱেশ্যনসমূহ কি কি হ'ব আমি সেই কথাখিনি ভালকৈ বুজি পাব লাগিব সেইখিনি বুজি পাবৰ কাৰণে আমাৰ ইয়াত আৰু কেইটামান কথা কোৱা হৈছে গুণকৰ আকাৰ প্ৰান্তিক ভোক স্পৃহাই নিৰ্ণয় কৰে এই কথাটো মনত ৰাখিব লাগিব যিটো গুণকৰ আকাৰ আছে অৰ্থাৎ যিটো বিনিয়োগ গুণকৰ আকাৰ বা চাইজ আছে সেই চাইজটো কিহে নিৰ্ধাৰণ কৰিব সেইটো নিৰ্ধাৰণ কৰিব প্ৰান্তিক ভোগ স্পৃহাই বা প্ৰান্তিক উপভোগ প্ৰৱণতাই নিৰ্ণয় কৰিব এইটো তাত এইটো যিটো কুৱেশ্যন কৈছোঁ সেই কুৱেশ্যনৰ আঞ্চাৰত এইটো উল্লেখ কৰাৰ কোনো প্ৰয়োজন নাই কিন্তু ইয়াৰ পৰা কুৱেশ্যন হ'ব পাৰে নেক্সট আৰু বহুত কুৱেশ্যন হ'ব পাৰে সেইটো কাৰণেহে মই এইটো বুজাই আছোঁ কি কিহে নিৰ্ণয় কৰে শ্বৰ্ট কুৱেশ্যন আহি যাব গুণকৰ আকাৰ কিহে নিৰ্ণয় কৰে তেতিয়া আমি লিখিব লাগিব গুণকৰ আকাৰ প্ৰান্তিক ভোগ স্পৃহাই বা প্ৰান্তিক উপভোগ প্ৰৱণতাই নিৰ্ণয় কৰিব এই কথাটো লিখিব শ্বৰ্ট কুৱেশ্যন লিখি যাওক গুণক বা বিনিয়োগ আকাৰ কিহৰ দ্বাৰা নিৰ্ধাৰিত হয় বা কিহে নিৰ্ণয় কৰে তাৰ এন্সাৰটো হ'ব প্ৰান্তিক উপভোগ প্ৰৱণতা বা প্ৰান্তিক ভোক স্পৃহা প্ৰান্তিক ভোকস্পৃহা যিমানে বেছি হ'ব গুণকৰ আকাৰ সিমানে ডাঙৰ হ'ব আৰু প্ৰান্তিক ভোকস্পৃহা যিমানে কম হ'ব গুণকৰ আকাৰ সিমানে সৰু হ'ব এতিয়া গুণক যদি কেয়াৰ সমান হয় তেনেহ'লে গুণক তলত দিয়া ধৰণে পোৱা যায় ইয়াত এতিয়া আৰু এটা কুৱেশ্যন হ'ব প্ৰান্তিক ভোগ প্ৰৱণতা বা প্ৰান্তিক ভোকস্পৃহাৰ পৰিমাণে গুণকৰ আকাৰ কিদৰে নিৰ্ধাৰণ কৰে বা কিদৰে নিৰ্ণয় কৰে চমুকৈ বৰ্ণনা কৰা কুৱেশ্যনটো লিখক আকৌ কৈছোঁ কুৱেশ্যনটো প্ৰান্তিক উপভোগ প্ৰৱণতা বা প্ৰান্তিক ভোগ স্পৃহাই গুণকৰ আকাৰ বা বিনিয়োগ গুণকৰ আকাৰ কিদৰে নিৰ্ণয় কৰে চমুকৈ বৰ্ণনা কৰা তেতিয়া আমি ইয়াৰ পৰা কুৱেশ্যনটো ষ্টাৰ্ট দিব লাগিব গুণকৰ আকাৰ প্ৰান্তিক ভোক স্পৃহাই নিৰ্ণয় কৰিব প্ৰান্তিক ভোকস্পৃহা যিমানে বেছি হ'ব গুণকৰ আকাৰ সিমানেই বেছি হ'ব অৰ্থাৎ প্ৰান্তিক ভোক ভোগ স্পৃহা যিটো মাৰ্জিনেল প্ৰপেঞ্চিটিটো কনজিউম বুলি যিটো কৈছিলে আমি এম পি চি বুলি যাক কৈছিলোঁ বা যাক চমুকে স্মল চি বুলি কৈছিলোঁ সেইটোৱে তাৰ আকাৰ যিমানে বেছি হ'ব সেইটো যিমানে পৰিমাণ তাৰ বেছি হ'ব সিমানে কি হ'ব আই গুণকৰ পৰিমাণ বা বিনিয়োগ পৰিমাণ সিমানে বেছি হ'ব আৰু প্ৰান্তিক ভোগস্পৃহা বা উপভোগ প্ৰৱণতা প্ৰান্তিক উপভোগ প্ৰৱণতা যিমানে কম হ'ব গুণকৰ আকাৰ সিমানে সৰু হ'ব গুণক যদি কেৰ সমান হয় তেনেহ'লে গুণক তলত দিয়া ধৰণে পোৱা যায় এতিয়া গুণক কেনেকৈ পোৱা যায় গুণকৰ মানটো আমি কেনেকৈ পাওঁ গুণকৰ মান কে ইকুৱেলটো কি হ'ব ওৱান বাই ওৱান মাইনাছ এম হ'ব এতিয়া ওৱান বাই ওৱান মাইনাছ এম মানে কি হয় আমি ইয়াত বুজিব লাগিব ইয়াত এমে প্ৰান্তিক বুক স্পৃহা বুজাইছে অৰ্থাৎ এম মানে হৈছে উপভোগ প্ৰৱণতা আৰু কি হ'ব এম মাইনাছ ওৱানেই এইকাৰণে আয় বৃদ্ধিৰ হাৰতকৈ তাৰ ফলস্বৰূপে এই বুক বুক কাৰ্যত বৃদ্ধিৰ হাৰ সদায় কম অৰ্থাৎ আয়ৰ কিছু অংশ সঞ্চয় কৰা হয় এতিয়া যদি প্ৰান্তিক বুক স্পৃহা হাফ হয় বা জিৰ' পইণ্ট ফাইভ বুলি যিটো কৈছিলোঁ তেতিয়া গুণকৰ মান কিমান হ'ব ওৱান হ'ব এই কথাখিনি মই এতিয়া বুজাম ভালকৈ এইখিনি থিয়ৰিটিকেলি চাইছোঁ আৰু ইয়াত হ'ব পৰা কুৱেশ্যনখিনিহে আমি আলোচনা কৰিছোঁ এতিয়া আৰু এটা কুৱেশ্যন ইয়াত হ'ব প্ৰান্তিক ভোকস্পৃহা বা কুৱেশ্যনটো লিখক প্ৰান্তিক ভোকস্পৃহা বা প্ৰান্তিক উপভোগ প্ৰৱণতা আৰু আয়গ গুণক বা বিনিয়োগ মাজৰ সম্পৰ্ক চমুকৈ বৰ্ণনা কৰা এইটোও হ'ব সেইটো একেই কুৱেশ্যন চেম কুৱেশ্যনে হ'ব ইয়াৰ এন্সাৰ ইয়াৰ পৰাই দিব লাগিব আৰু আমি ক'ৰলৈকে লিখিব লাগিব এইটো ইয়াৰলৈকে লিখিব লাগিব এইখিনি স্ক্ৰীণ শ্বট লৈ লওক আৰু ধুনীয়াকৈ লিখি লওক এতিয়া সেই সম্পৰ্কটো কি হয় এই বিষয়টো মই অকণমান বুজাই দিম এতিয়া গতিকে এইখিনি আপোনালোকে এইটো কুৱেশ্যনটো লিখি এইটো এন্সাৰটো কৰি লওক তাৰপিছত এইটো বুজি লওক লগতে কি হৈছে কেনেকৈ হ'ল তেতিয়া মনত ৰাখিবলৈ সহজ হ'ব ছ' এতিয়া আমি কি আলোচনা কৰিম ৰিলেশ্যনশ্বিপ বিটুইন মাৰ্জিনেল প্ৰপেনজিটি টু কনজিউম এণ্ড ইনভেষ্টমেণ্ট মাল্টিপ্লায়াৰ অৰ্থাৎ প্ৰান্তিক উপভোগ প্ৰৱণতা আৰু লগতে বিনিয়োগগুণকৰ মাজৰ সম্পৰ্ক এতিয়া সেই সম্পৰ্কটো কেনেকুৱা ধৰণৰ প্ৰথম কথাটো হৈছে বিনিয়োগগুণক যিটো আমি কে বুলি কৈছিলোঁ সেই কে মানটো কেনেকৈ নিৰ্ধাৰণ কৰা হয় কে কি বুলি পাইছিলোঁ যে এক নিৰ্দিষ্ট পৰিমাণৰ বিনিয়োগ বৃদ্ধিৰ ফলস্বৰূপে যিমান পৰিমাণৰ আয় বৃদ্ধি হয় তাকে কি বুলি কোৱা হয় বিনিয়োগগুণক বুলি কোৱা হয় বা বিনিয়োগগুণক হৈছে এক নিৰ্দিষ্ট পৰিমাণৰ বিনিয়োগ বৃদ্ধি ফলস্বৰূপে হোৱা আয় বৃদ্ধিৰ মাজৰ অনুপাত এই দুটা অনুপাত আৰু সেইটো কাৰণে ডেল ৱাই বাই ডেল আই বুলি ইয়াক লিখা হয় এইটো এটা এক প্ৰকাৰে এনেকৈ লিখা হয় কে ইকুৱেলটো ডেল ৱাই বাই ডেল আই কেতিয়াবা আমি কোনো গাণিতিক সমস্যাবিলাক সমাধান কৰোঁতে আমি এইটো ল'ব লগা হ'ব পাৰে গতিকে এইটো হৈছে কেৰমান কে মানটো এনেকৈ উলিওৱা হয় আৰু লগতে কে মানটো এতিয়া আমি সন্তেক আগতে যিটো স্ক্ৰীণত দেখাই আহিছিলোঁ সেই তেনেকৈও হয় কেনেকৈ হৈছিলে এইটো ওৱান বাই ওৱান মাইনাছ এম বুলি আৰু এম মানে কি আছিলে ইয়াত এম মানে হৈছিলে এম পি চি মাৰ্জিনেল প্ৰপেঞ্চিটিটো কনজিউম অৰ্থাৎ প্ৰান্তিক উপভোগ প্ৰৱণতা বা প্ৰান্তিক ভোকস্পৃহা বুলিও কোৱা হয় ইয়াক এইটো হৈছে অৰ্থাৎ প্ৰান্তিক ভোকস্পৃহাৰ মান যদি দিয়া থাকে তেতিয়া আমি গুণকৰ মানটো উলিয়াই ল'ব পাৰিম এতিয়া আমি চিত্ৰত যে প্ৰান্তিক ভি ভোগ স্পৃহা যিটো লৈছিলোঁ জিৰ' পইণ্ট ফাইভ লৈছিলোঁ যিটো জিৰ' পইণ্ট ফাইভ আমি লৈছিলোঁ প্ৰান্তিক ভোকস্পৃহা স্মল চি বা ইয়াক যিকোনো এম পি চি বুলিও লিখা হয় বা ইয়াক এম বুলিও লিখা হয় স্মল এম এনেকৈও লিখা হয় যিকোনো ধৰণে দিব পাৰে কনফিউজন হ'লে নহ'ব ভালকৈ বুজি ল'ব তেতিয়া এটো যদি হয় তেতিয়া গুণকৰ মান কিমান হ'ব তাত যে আমি দুই উলিয়াইছিলোঁ কেনেকৈ ওলালে সেইটো কথা মই বুজাব বিচাৰিছোঁ যদি প্ৰান্তিক ভোগ স্পৃহা বা প্ৰান্তিক উপভোগ প্ৰৱণতা যদি দিয়া থাকে কুৱেশ্যন এটা তেতিয়া আমি তাৰ পৰা যদি মাল্টিপ্লায়াৰ উলিয়াব লাগে মাল্টিপ্লায়াৰৰ মানটো যদি উলিয়াব পাৰে যদি উলিয়াব লগা হয় বা আপোনালোকে কুৱেশ্যনটো লিখক যদি প্ৰান্তিক ভোগ প্ৰৱণতা মান জিৰ' পইণ্ট ফাইভ হয় তেন্তে বিনিয়োগ গুণকৰ মান কিমান হ'ব এইটো হ'ল কুৱেশ্যন তাৰ এনচাৰটো আমি কৰিম এতিয়া যিহেতু কি হৈছে এম ইকুৱেল টু বা চি ইকুৱেল টু যিকোনো ধৰণে লিখক চি লিখক এম লিখক এবাৰেই লিখক বা এম পি চি বুলি ডাইৰেক্ট লিখি দিয়ক এম পি চি ইকুৱেল টু এইটো হৈছে তেতিয়া কে ইকুৱেল টু আমি জানো যে কে ইকুৱেল টু এতিয়া লিখি ল'ব ধুনীয়াকৈ আমি জানো যে কে ইকুৱেল টু ওৱান বাই ওৱান মাইনাছ কি হ'ব এম পি চি এইটো হ'ব এতিয়া মানখিনি বঢ়াই দিয়ক ওৱান বাই ওৱান মাইনাছ জিৰ' পইণ্ট ফাইভ এইটো হৈছে এতিয়া ওৱান মাইনাছ জিৰ' পইণ্ট ফাইভ মানে কি জিৰ' পইণ্ট ফাইভ মানে হৈছে আধা একৰ পৰা আধা বি কৰিলে আধা থাকিব আধা মানে কিমান জিৰ' পইণ্ট ফাইভে থাকিব গতিকে জিৰ' পইণ্ট ফাইভ হ'ল এতিয়া জিৰ' পইণ্ট ফাইভ হ'লে জিৰ' পইণ্ট ফাইভত কি আছে দশমিক আছে দশমিকটো উঠাই দিলোঁ ইয়াৰ দশমিক উঠালে পাঁচ হ'ল কিন্তু ওপৰতো দশমিক উঠোৱাৰ ফলস্বৰূপে যদি ইয়াৰ পৰিৱৰ্তন হৈছে সেইটো ওপৰতো প্ৰভাৱিত হয় যদি দশমিক এটাত আছে একেটা ভঙ্নাংশৰে হৰত দশমিক আছে বা লবত দশম যিকোনো এটাত শৰ লবৰ ভিতৰত যিকোনো এটা যদি দশমিক আছে তেতিয়া সেই দশমিকটো উঠাই দিয়াৰ ফলস্বৰূপে দশমিক নথকাটোত কি হ'ব শূন্য যাব আৰু শূন্য কেইটা যাব দশমিকৰ পিছত যিমানটা অংক আছে সিমানটা শূন্য দশমিকৰ পিছত ইয়াত এটা অংক আছিলে গতিকে ইয়াত এটা শূন্য গ'ল গতিকে দহ হ'ল পাঁচে কাটিলোঁ ইয়াত কেইবাৰ যাব দহ হওক দুবাৰ যাব বা আপোনালোকে যেনেদৰে এইটো কেলকুলেশ্যন কৰিব পাৰে কৰি ল'ব মই শ্বৰ্ট মেথডটো শিকাই দিছিলোঁ গতিকে কেৰ মানটো কিমান হ'ব ইয়াত টু হ'ব দুই হ'ব কেৰ মানটো কিমান ওলাইছে দুই ওলাইছে তাত যে দুই ওলাইছিলে সেইটো তাৰমানে ইয়াত গুণকৰ মান কিমান হ'ব দুই হ'ব আৰু সেইটোৱে আছিলে সম্পৰ্কটো সম্পৰ্কটো সদায় এইটো কি কৰা হয় যে কে ইকুৱেল টু ওৱান মাইনাছ ওৱান বাই ওৱান মাইনাছ এম পি চি কৰা হয় এইটো হৈছে ইয়াৰ সম্পৰ্ক আৰু এটা কথা ভালকৈ মনত ৰাখিব এইটো যিহেতু আমি ইয়াৰ আগৰ পাৰ্টত পাইছিলোঁ যিটো এম পি এছ বুলি পাইছিলোঁ মাৰ্জিনেল প্ৰপেঞ্চিটি টু ছেভ অৰ্থাৎ প্ৰান্তিক সঞ্চয় প্ৰৱণতা যিটো আমি কি পাইছিলোঁ প্ৰান্তিক সঞ্চয় প্ৰৱণতা বুলি পাইছিলোঁ সেইটো কেনেকৈ পাইছিলোঁ ওৱান মাইনাছ এম পি চি বুলি পাইছিলোঁ ওৱান মাইনাছ এম পি চি বুলি পাইছিলোঁ অৰ্থাৎ ইয়াত আমি ডাইৰেক্টলি কে ইকুৱেল টু মানটো যেতিয়া কেতিয়াবা সঞ্চয় প্ৰৱণতা দিয়া থাকে ডাইৰেক্টলি মানটো হ'ব ওৱান মাইনাছ এম পি চি মান যেনেকৈ দিয়া আছে ওৱান মাইনাছ এম পি চি মানে কি হ'ব এইটো এম পি এছ হ'ব ওৱান বাই এম পি এছ ডাইৰেক্টলি হ'ব এইটো কে মানটো কেতিয়াবা ওৱান বাই এম পি এছো আমি ল'ব লগা হ'ব পাৰে তেতিয়া মই আৰু এটা কুৱেশ্যন আপোনালোকক কৈছোঁ সেই কুৱেশ্যনটো লিখক যদি প্ৰান্তিক সঞ্চয় প্ৰৱণতাৰ মান জিৰ' পইণ্ট ফ'ৰ হয় তেন্তে বিনিয়োগগুণকৰ মান নিৰ্ণয় কৰা বিনিয়োগগুণকৰ মান নিৰ্ণয় কৰা এইটো এম পি এছৰ মান জিৰ' পইণ্ট ফ'ৰ বুলি কৈছে তেতিয়াহ'লে কি হ'ব বিনিয়োগগুণকৰ মান যি আমি জানো যে বিনিয়োগগুণক কে ইকুৱেল টু কি হ'ব ওৱান বাই এম পি এছ হ'ব সেইটো কি হ'ব ওৱান বাই এম পি এছ গতিকে এইটো ওৱান বাই এম পি এছ বুলি আমি লিখি ল'লোঁ লিখি লোৱাৰ পিছত কি কৰিলোঁ ধুনীয়াকৈ মানটো বহাই দিলোঁ ওৱান বাই এম পি এছৰ মান কিমান আছে জিৰ' পইণ্ট ফ'ৰ এইটো জিৰ' পইণ্ট ফ'ৰ কৰিলোঁ ঠিক একেদৰে এতিয়া মই কেনেকৈ কৰিছিলোঁ দশমিকটো নাইকিয়া ইয়াৰ দশমিক নাইকিয়া কৰি দিলোঁ দশমিকৰ পিছত কেৱল এটা অংক আছে গতিকে এটা শূন্য যাব চাৰি ইয়াক কাটিম আমি কেইবাৰকৈ যাব এইটো টু পইণ্ট ফাইভ অৰ্থাৎ কেৰ মান কিমান ওলাব টু পইণ্ট ফাইভ এইটো হৈছে বিনিয়োগণকৰ মান এনেদৰে নিৰ্ধাৰ নিৰ্ধাৰণ কৰা হয় এই মানসমূহ গতিকে আশা ৰাখিছোঁ আপোনালোকে এইখিনি বুজি পাইছে তাৰপিছত আমাৰ কুৱেশ্যনসমূহ আমি কি কি লৈছিলোঁ আমি সেইখিনি এবাৰ চাই লওঁ কুৱেশ্যনখিনিত আমাৰ এইটো কুৱেশ্যন এটা আছে এইটো এতিয়া যিটো কুৱেশ্যন কৰি আহিলোঁ তেনেকুৱাই কুৱেশ্যন হয় প্ৰান্তিক সঞ্চয় প্ৰৱণতা যদি জিৰ' পইণ্ট থ্ৰী হয় আই গুণক নিৰ্ধাৰণ কৰা এইটো প্ৰান্তিক সঞ্চয় প্ৰৱণতা বুলি কৈছে এই কুৱেশ্যনটো প্ৰথম যিটো কুৱেশ্যন আছে তেতিয়া জিৰ' পইণ্ট থ্ৰী যদি প্ৰান্তিক সঞ্চয় প্ৰৱণতা হয় তেতিয়া আই গুণকৰ মান এতিয়া জাষ্ট কৰি আহিছোঁ কেনেকৈ কে ইকুৱেল টু ওৱান বাই এম পি এছ কৰিব লাগিব যিটো সঞ্চয় প্ৰৱণতা হৈছে গতিকে এই মানটো কিমান হ'ব ওৱান বাই জিৰ' পইণ্ট থ্ৰী হ'ব ওৱান বাই জিৰ' পইণ্ট থ্ৰী হ'লে কিমান হ'ব টেন বাই থ্ৰী হ'ব এইটো টেন বাই থ্ৰী টেন বাই থ্ৰী মান কিমান হ'ব থ্ৰী পইণ্ট থ্ৰী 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 এনেকৈ ওলাই গৈ থাকিব এইটো হ'ব ইয়াৰ মানটো আৰু ছেকেণ্ড আৰু এটা কুৱেশ্যন লৈছোঁ প্ৰান্তিক উপভোগ প্ৰৱণতা জিৰ' পইণ্ট থ্ৰী হ'লে উপভোগ প্ৰৱণতাৰ কথা কৈছে এম পি চিৰ কথা কৈছে ইয়াত এইটো ভালকৈ চাব লাগিব এম পি চি যদি এম পি চি হয় তেতিয়া কে মান কেনেকৈ উলিয়াম আমি চৰি কে মানটো আমি কে ইকুৱেল টু কি কৰিব লাগিব এম পি চি হ'লে ওৱান বাই এম চৰি ওৱান মাইনাছ এম পি চি কৰিব লাগিব এম পি এছ হ'লেহে ডাইৰেক্টলি ওৱান বাই এম পি এছ হ'ব কিন্তু এম পি চি হ'লে কি হ'ব উপভোগ প্ৰৱণতা হ'লে ওৱান মাইনাছ এম পি চি হ'ব তেতিয়া মানটো কিমান হ'ব ওৱান বাই ওৱান মাইনাছ এম পি চি এম পি চি ইমান জিৰ' পইণ্ট থ্ৰী আছে এইটো মাইনাছ কৰি দিয়ক মাইনাছ কৰিলে ওৱানৰ পৰা জিৰ' পইণ্ট থ্ৰী মাইনাছ কৰিলে কিমান হ'ব ওৱান বাই জিৰ' পইণ্ট ছেভেন হ'ব এইটো হ'ব তেতিয়া এইটো কিমান হ'ব টেন বাই ছেভেন এতিয়া টেন বাই ছেভেন হ'লে কিমান হ'ব এইটো ওৱান পইণ্ট তিনি থাকিব গতিকে তিনি থাকিলে কিমানত যদি তিনি থাকে তেতিয়া সাত চাৰিগুণ আঠাইছ চাৰি থাকিব ওৱান ওৱান পইণ্ট ফ'ৰ এৰাউণ্ড ওৱান পইণ্ট ফ'ৰ হ'ব এই মানটো গতিকে এইখিনি মনত ৰাখিব আৰু বা নিজে কৰি চাব গতিকে এই কুৱেশ্যনখিনি আমি এনেকৈ কৰিব পাৰোঁ আৰু এই কুৱেশ্যনখিনি মই প্ৰিভিয়াছ ইয়েৰ এক্সামৰ পৰা লৈছোঁ কোনটো চনৰ আছিলে কুৱেশ্যনখিনি মই উল্লেখ কৰিব নোৱাৰিলোঁ ইয়াত কিন্তু আগৰ এক্সামবিলাকত আহিছিলে আগৰ এক্সামবিলাক ষোল্ল সোতৰ ওঠৰ এনেকুৱাতে আহিছিলে আপোনালোকে চাব পাৰে এতিয়া নেক্সট কুৱেশ্যনসমূহ আমাৰ কি আছিলে গুণক কি গুণকৰ সৰ্বোচ্চমান কি গুণকৰ সৰ্বোচ্চমানটো সদায় মনত ৰাখিব এইটো হ'ব ইনফিনিটি অৰ্থাৎ গুণকৰ সৰ্বোচ্চমান কিমান হ'ব আমি নাজানো অসীম হ'ব বুলি লিখি দিব এইটো আগৰ পৰীক্ষাবিলাকত আহিছিলে গুণকৰ সৰ্বোচ্চমান কিমান হ'ব এইটো হ'ব অসীম ইনফিনিটি হ'ব এইটো হ'ব কি অসীম এইটো মনত ৰাখিব ভালকৈ এইটো অসীম হ'ব আৰু নেক্সট কুৱেশ্যন আমাৰ কি আছিলে বিনিয়োগ কি দুই প্ৰকাৰৰ বিনিয়োগ কি কি এইকেইটা হৈছে আমাৰ কুৱেশ্যন এই কুৱেশ্যনখিনি আমি চাম এতিয়া তাৰপিছত আছে স্বতন্ত্ৰ বিনিয়োগ আৰু অভিব্ৰত বিনিয়োগ আৰু তাৰপিছত কি আছে প্ৰত্যাশিত বিনিয়োগ আৰু প্ৰকৃত বিনিয়োগৰ মাজৰ পাৰ্থক্য চ' বিনিয়োগ কি বুলি ক'লে আপোনালোকে লিখি লওক যন্ত্ৰ পাতি আহিলা সঁজুলি আদি নতুন মূলধন ক্ৰয় কৰোঁতে কৰা ব্যয়ক বিনিয়োগ বোলে সেইটোৱে হৈছে বিনিয়োগ বিনিয়োগ দুই প্ৰকাৰৰ বিনিয়োগ দুই প্ৰকাৰৰ বিনিয়োগ বুলি ক'লে স্বতন্ত্ৰ বিনিয়োগ আৰু অভিপ্ৰেত বিনিয়োগ সেইটো হৈছে স্বতন্ত্ৰ বিনিয়োগ আৰু অভিপ্ৰেত বিনিয়োগ ভালকৈ মনত ৰাখিব সেই দুই প্ৰকাৰৰ তেতিয়া ইয়াৰ এই এন্সাৰটো কমপ্লিট হৈ যাব নেক্সট আকৌ এইবিলাক কাক বোলে স্বতন্ত্ৰ বিনিয়োগ কাক বোলে অভিপ্ৰেত বিনিয়োগ কাক বোলে সেই কথাকেইটা আমি ভালকৈ জানিব লাগিব এতিয়া স্বতন্ত্ৰ বিনিয়োগ মানে হৈছে ডেফিনেশ্যনটো লিখক স্বতন্ত্ৰ বিনিয়োগ হ'ল সেই বিনিয়োগ যি আয় পৰিৱৰ্তনৰ লগত জড়িত নহয় বা আয় পৰিৱৰ্তনৰ ওপৰত নিৰ্ভৰশীল নহয় অৰ্থাৎ স্বতন্ত্ৰ বিনিয়োগ আয় পৰিৱৰ্তন হ'লে স্বতন্ত্ৰ বিনিয়োগৰ পৰিমাণ পৰিৱৰ্তন নহ'বও পাৰে অৰ্থাৎ স্বতন্ত্ৰ বিনিয়োগ মানে কি হৈছে যদি আয় পৰিৱৰ্তন হৈ যায় বিনিয়োগৰ পৰিমাণো কি হ'ব পৰিৱৰ্তন হ'ব ডেল আই পৰিমাণো পৰিৱৰ্তন হ'ব সেইটো স্বতন্ত্ৰ বিনিয়োগ নহয় স্বতন্ত্ৰ বিনিয়োগটো সাধাৰণতে কি হয় আয় পৰিৱৰ্তন হওক বা নহওক সেই বিনিয়োগ স্বতন্ত্ৰ বিনিয়োগ থাকিবই সেই বিনিয়োগ থাকিবই মানে কোনো ব্যক্তিৰ আয় পৰিৱৰ্তন হওক নহওক বা কোনো উৎপাদন প্ৰতিষ্ঠানৰ আয় বৃদ্ধি হওক বা নহওক কিন্তু স্বতন্ত্ৰ বিনিয়োগ থাকিব অৰ্থাৎ স্বতন্ত্ৰ বিনিয়োগ হ'ল সেই বিনিয়োগ যি আয় পৰিৱৰ্তনৰ লগত পৰিৱৰ্তনশীলো নহয় আৰু লগতে আয় পৰিৱৰ্তনৰ ওপৰত নিৰ্ভৰশীলো নহয় আয় পৰিৱৰ্তনৰ ওপৰত পৰিৱৰ্তনশীলো নহয় আৰু আয় পৰিৱৰ্তনৰ ওপৰত নিৰ্ভৰশীল নহয় সেইটো হৈছে স্বতন্ত্ৰ বিনিয়োগ আৰু লগতে কি হৈছে স্ব অভিপ্ৰেত বিনিয়োগ আৰু লগতে আৰু এটা কথা কৈছোঁ স্বতন্ত্ৰ বিনিয়োগৰ স্বতন্ত্ৰ বিনিয়োগটো কোনে কৰে স্বতন্ত্ৰ বিনিয়োগ কৰে চৰকাৰী খণ্ডই সেইটো মনত ৰাখিব স্বতন্ত্ৰ বিনিয়োগ কৰে কোনে সেইটো স্বতন্ত্ৰ বিনিয়োগ কৰিব চৰকাৰী খণ্ডই আৰু স্বতন্ত্ৰ বিনিয়োগটো কি হ'ব এক স্থিৰ পৰিমাপক হয় স্থিৰ হ'ব মানে চৰকাৰী খণ্ডই তেওঁলোকৰ বাজেটত এটা নিৰ্দিষ্ট পৰিমাণে বিনিয়োগ কৰিবই সেইটো হৈছে স্বতন্ত্ৰ বিনিয়োগ আৰু অভিপ্ৰেত বিনিয়োগ অভিপ্ৰেত বিনিয়োগ মানে হৈছে আয় স্তৰ বৃদ্ধিৰ লগে লগে বা আয়স্তৰ পৰিৱৰ্তন হোৱাৰ লগে লগে যি বিনিয়োগৰ পৰিৱৰ্তন হয় তাকে অভিপ্ৰেত বিনিয়োগ বোলা হয় অৰ্থাৎ আয়স্তৰ বৃদ্ধি মানে আয় উৎপাদন মজুৰি বিক্ৰী মুনাফা ইত্যাদিৰ দ্বাৰা যিটো প্ৰভাৱিত হয় যিটো বিনিয়োগ প্ৰভাৱিত হয় তাকে অভিপ্ৰেত বিনিয়োগ বুলি কোৱা হয় অভিপ্ৰেত বিনিয়োগ কি হ'ব অভিপ্ৰেত বিনিয়োগ উৎপাদন বৃদ্ধি বা আয় বৃদ্ধি বা মজুৰি বৃদ্ধি বা বিক্ৰী বৃদ্ধি বা মুনাফা বা লাভ বৃদ্ধি ইত্যাদিৰ দ্বাৰা যি বিনিয়োগ প্ৰভাৱিত হয় তাকে অভিপ্ৰেত বিনিয়োগ বোলে সেইটো হৈছে অভিপ্ৰেত বিনিয়োগ আৰু ব্যক্তিগত খণ্ডৰ বিনিয়োগ সাধাৰণতে কি হয় অভিপ্ৰেত বিনিয়োগ হয় কিন্তু চৰকাৰী খণ্ডৰ বিনিয়োগটো কি হ'ব স্বতন্ত্ৰ বিনিয়োগ আৰু আশা ৰাখিছোঁ সকলোৱে এইটো বুজি পাইছে আৰু লগতে আপোনালোকে কি কৰিব পাৰে ইয়াত ইয়াৰ যিটো পাৰ্থক্য আছে সেই পাৰ্থক্যটো লিখিব পাৰে আমি নেক্সট পাৰ্টত ইয়াক ডিটেইল আলোচনা কৰিম এইটো লং কুৱেশ্যনো হ'ব পাৰে গতিকে সেইটো আমি ডিটেইল আলোচনা কৰিম শ্বৰ্টত আপোনালোকে আজিলৈ এই ইমানখিনি জানি থওক তাৰপিছত প্ৰত্যাশিত বিনিয়োগ আৰু প্ৰকৃত বিনিয়োগৰ মাজৰ পাৰ্থক্য আছে এই কুৱেশ্যনটো আমি নেক্সট পাৰ্টতে আলোচনা কৰিম কাৰণ ভিডিঅ'টো যথেষ্ট দীঘল হৈ আহিছে আৰু আশা ৰাখিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে যথেষ্ট সহায়ক হ'ব আপোনালোকৰ আগন্তুক দিনবিলাকত আহি থকা পৰীক্ষাৰ কাৰণে আপোনালোকে যথেষ্ট ইয়াৰ পৰা সহায় পাব আৰু আপোনালোকে যদি তেনে ভাবে তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব লগতে নিজৰ বন্ধুবৰ্গৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে সদশেষত সকলোকে ধন্যবাদ